Okay, good morning everyone. Good morning, morning, eh? Okay, this is my first ever trial with my action camera. খুব গরম পড়েছে, উলুয়ার দেরি হল, কিন্তু দেখা যাব। হিয়ার উই গো। Okay, so here we are, just 15 minutes mughor pra 15 minutes, which is right in the middle of the city. Tar pra 15 minutes ami find such amazing green. That's the beauty of Guwahati. Ei abang phale Brahmaputra, wow, and obviously the amazing trees all around. So let's go. This is the first time I have camera logai on my helmet and all of this. First time ever. So never travel like this, trying my new setup so that I can travel with you guys or take you to with my travels. Alright then. Wah, yes, so guys, a bonfire local kothal, thak, Kerala. Wah, evil. এইবোৰ যে মানে সঁচাকৈ বৰ ভাল লাগে দেই। আগ লৈ লৈ জেগাত বহি আছে, আপুনি দেখি আছে কিছুমান জেগা ইমান ধুনীয়া। দেউতা আগতে কিয় কৰে, যেতিয়া সাত পিঠ শাক লৈ গৈ পেলাই ঘৰত মিক্স কৰে, কৰি পেলাই মাক বনাবলৈ দি আছে। এইবোৰ আকৌ ইমান ভাল লাগিছে, এইবোৰ 17 বছৰ মূৰত এনেকৈ ঘূৰিব পাৰি। Wow, look at that. Wow, so pretty. Look at this, I love these trees. No, oh, it's Radha Sura. These are Radha Suras and Krishna Suras, my favorite flowering trees. Krishna Sura is also called Gulmohar. It's called Gulmohar in Hindi. And Khunaru. মই সঁচাকৈ এইকেইডাল গছ নাহৰ এজাৰ দেউতাৰ লগত সেই তাহানিতে ফুৰি ফুৰি। অ'কে, মোৰ বন্ধু এজন মোক লগ ধৰা কথা আছিল। আই কেন চি হিম কামিং, লেট মি অ'কে হিয়াৰ, লেটছ জাষ্ট ষ্টপ, ইটো লগ পাই লওঁ, আপোনালোকে দেখি চাই লওক। চ' দিছ ইজ ৰিটু, ভেৰি অ'ল্ড ফ্ৰেণ্ড অফ মাইন, মোৰ খুব পুৰণা বন্ধু। কেইজনমান বন্ধুৰ লগতে মই অলমষ্ট কলেজ লাইফৰ পৰা এতিয়ালৈকে আমি একেলগে আছোঁ, দূৰে দূৰে থাকিলেও উই আৰ ভেৰি ক্ল'জ। উই জাষ্ট ষ্টপ টু জাষ্ট ইউ ন' মোৰ কেমেৰাটো যোনটো আছিলে হেলমেটত, জাষ্ট টু ফিক্স ইট লিল বেটাৰ ৱে এণ্ড টু প্লেন ৱেৰ টু গ' এণ্ড হাউ ৱাজ হিজ ডে এণ্ড ষ্টাফ। উই জাষ্ট কট আপ এণ্ড এইবোৰ আমি ঠিক কৰি আছোঁ, মাই কেমেৰা হেণ্ড টেণ্ড কথা পাতিলোঁ। দ্য উই ডিচাইডেড উইল গ' টুৱাৰ্ডছ মাই অং এণ্ড ইট উইল বি অন। It is a hot day, but still. So I have these few sets of friends, you know, to us. It really doesn't matter if I become a celebrity or what I've achieved in life. And it's the same for all of us, for each other. We are the same the way we were and the way it should be. আমি এতিয়াও ইটোৱে সিটোক সমানে গালি দিওঁ, সমানে মৰম কৰোঁ। Look at this tree, man. What a beauty. Suddenly there's a whole temperature difference when there are trees and oh wow, look at that. Brahmaputra khon sob bahut bhal lagi. এজ আই ৱাজ ছেইং, গছকেইটা অহাৰ লগে লগে দেৰ ইজ চ' মাছ ডিফাৰেঞ্চ। এই গৰমখনত দুপৰীয়া ছাচ এ হট ডে, বাট দ্য মোমেণ্ট দেৰ ইজ দিছ কেনপি অফ ট্ৰিজ এণ্ড
এই গছ যেতিয়া অহাৰ লগে জোৰ পৰি যায় মানে ইমান ইমান দৰকাৰী এপাৰ্ট ফ্ৰম এভৰিথিং একো কিন্তু এটা কথা আছে আই নো ইফ ইউ গাইজ নো দিছ বাট অল দিজ ট্ৰিজ দিছ বিউটিফুল কেনপি ইজ গোইং টু বি কাট ডাউন এই গছবোৰ কাটি পেলাব মষ্ট প্ৰবেবলি মই যিটো শুনিছোঁ আপুনি So basically we are on our road to Morigaon through my own Povitora. Look at this. I just can't. I love trees. So sorry. But this is like, you know, I drool when I see this kind of a canopy. Nowadays you don't see this after the four lanes has happened. My thing is, you know, I know that, you know, development wise, this is a two way now, but they are going to make a four lane. The four lane banwar sake areas. So it was, and that is required for development. But if you want to chop down all these trees, then that's not right ebu gostu aru ami kati dile aru tu amar jibon tu ne dekho notun ke logale iman dangor no hoy ebu 50 60 bochor at least purona gos as I was saying othoni gos no har logale rasta upor mane suddenly yaad goram aji koise that is go এইখন এইখন কলং বুলি কয় বহুতে আচলতে মই জনাত এখন কপিলি বাওঁফালে এইফালে ব্ৰহ্মপুত্ৰত লাগি যায়গৈ এইখন বাওঁফালে দূৰত ব্ৰহ্মপুত্ৰখন বহুতে কলং বুলি কয় এইখন কিন্তু মই জনাত কপিলি এইখন আৰম্ভ হৈছে একদম উমৰাংচুৰ ওচৰত ডিমা চাউট তাৰে লেক এটাৰ পৰা ওলাই আহিছে আহি পেলাই বৈ বৈ এইখিনি পাইছেহি Red soil. This is atypical to Assam. Red soil, blue mountains. That's the hay they dried on this heat on the street for the cows and all. Look at this, like so many trees hugging the road, you know. Next spot. So yeah, as I was saying, like, you know, this was all planted e gosbur ruwa hoisile social forestry like you know way back jodi baam phale khu phale saam ami eta dekhile there are no trees on the fields it only along the road karon ki at ruwa hoisile tenege gotike gutte jodi ahomor gutte length and breadth ahom side thousands of kilometers of trees are going to be cut if we keep doing this four lane thing cutting and joining it to this existing two lanes so I really wish like you know this existing road can be kept and those open fields or something can be taken for the other two lanes you know why do we need to join all the four lanes we can have two lanes going this way aru hifale duta rasta hifale pathara majhe banabo pare I don't know if this is possible kintu jodi enake bhabibo pare enake gosbo bosabo pare khosai phal lagibo etu eta I just love trees I'm a tree man I'm a forest man so I'm just habi su eneke hole hal asile karon ki dine dine aru dekha goise amar ajikali post covid that we need oxygen we need health you know wow look at this hathat thanda sokshon mane botatwe belegele so we need oxygen you know we need these trees we need the planet to rejuvenate now after what's happened ইয়াতে অকণমান ৰৈ দিওঁ নেকি চ' আমি ইয়াত অকণমান ভাবিলোঁ ৰওঁ দুয়োটাই জেগাটো বৰ ধুনীয়া ইনভাইটিং আৰু তাত সঁচাকৈ জোৰ পৰা গছখিনি আৰু বিৰাট ধুনীয়া ধুনীয়া পাথৰকেইটা আছে এনিৱে মোক আপোনালোকে বেয়া নাপাব বিকজ ৰিপিটিং দ্য চেম মিউজিক আই ফাৰ্ষ্ট এডিটিং নিজে কৰিছোঁ আৰু
কম্পিউটাৰত এটা ছফ্টৱেৰ আছিলে আই মুভিজ বুলি, ফাৰ্ষ্ট ব্লগ এডিট কৰিছোঁ মই, মিউজিক ভিডিঅ' দুটামান এডিট কৰিছিলোঁ, তাকে দেখিছে। শিকিব লাগিব নতুন বস্তু মোৰ কাৰণে, কিন্তু মই যেতিয়া ট্ৰেভেল কৰোঁ খুব ভাল লাগে মোৰ ট্ৰেভেল কৰি বন্ধুবোৰৰ লগত। মোৰ আই বিকাম এ লাইক বেটাৰ পাৰ্চন, মোৰ বিকাম মাচ মোৰ ইণ্টাৰেষ্টিং ইন মাই ট্ৰেভেল। চ' আই ৱান্টেড টু শ্বেয়াৰ দেট উইথ মাই ফেন্স, মাই ৱেল উইচাৰ্ছ আক্ৰছ ইউ ন' দ্য ইণ্টাৰনেট একচুৱেলি। মাইকৰ এইটো পৰি যাব ওলাই দিওঁ বাছ সেইটোৱে। ত' তুমিও ঘূৰি আহিছা, ইয়াকো জনাইছা ন? হয় গম পাইছোঁ তোমাক, কি তুমি তাক ফোন কৰিছা বুলি মই আগতে গম পাই এইবোৰ কথা। আপোনালোকে যদি ভাল পাইছে জনাব, আই উইল এতিয়া মই কণ্টিনিউ কৰিম। আই উইল ডু মাজে মাজে মোৰ ট্ৰেভেলবিলাক, এতিয়া মই এনেকৈ কেমেৰা ল'লোঁ যেতিয়া, এতিয়া মই ডকুমেণ্ট কৰিম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰি আপোনালোকে মোৰ লগত ট্ৰেভেল কৰিব পাৰিব অন মাই ইউটিউব চেনেল। চ' য়েছ, দিছ ইজ এক্সাইটিং। আচলতে মিউজিক কৰিলে বহুত সময় লাগে, এটা এটা গান এটা এটা আমি অকল মই মাজে মাজে কিছুমান গান গাওঁ বেলেগৰ কাৰণে, বাট বেছিভাগ গানেই মই নিজে প্ৰডিউচ কৰোঁ, গতিকে এটা এটা শব্দ বিচাৰোঁতে বহুত সময় লাগে, সেই গোটেইখিনি কৰি থাকোঁতেই যায়, বেলেগ কৰিব সময় নাপাওঁ। বাট দিছ ইজ মাই ফাৰ্ষ্ট লাভ একচুৱেলি, মিউজিকতকৈ আগতে মই এইটোহে বেছি কৰিছিলোঁ, বৰ ভাল পাওঁ, গতিকে কৰিবলৈ এতিয়া মন গৈছে, সাজু হৈছোঁ, ভাল লাগিছে। ঘুরি দিয়ে পারবো না আমি আধা মই মোৰ ফোনটোতে শ্বুট কৰিছোঁ আৰু চলাই থকাখিনি গোপ্ৰ এই দুটাতে যি মিলাই কৰিছোঁ, গতিকে এতিয়া শিকি আছোঁ, আগলৈ চাগে অকণমান বুজি পাম আৰু কেনেকৈ কৰিলে অডিঅ' বেটাৰ হয় কি হয়। বৰ ইণ্টাৰেষ্টিং, তেওঁ বলিদা এয়া, তেওঁ চাহপাত ঘৰে ঘৰে বিক্ৰী কৰে এই অঞ্চলটোত বহুত আগৰ পৰাই, বোলে বহু বছৰ পৰা হ'ল, 20-15 বছৰমানৰ পৰা কৰি আছে। ইণ্টাৰেষ্টিং, এইটো হোম ডেলিভাৰী ধৰণৰ এক ধৰণৰ তেওঁৰ, সেইটো নেটৱৰ্কত তেওঁ কৰি আছে, বেষ্ট এণ্টাৰপ্ৰাইজিং মানুহ, ভাল লাগিলে মানুহজন লগ পাই, বৰ ধুনীয়া মানুহ, কথা পাতি ভাল লাগিল। এয়া আমি আহোঁতে ৰাস্তাত আমাৰ নতুন বন্ধু বলিদা, বলি কলিদা, এইবোৰ হ'ল আমাৰ ৰাইজৰ কাম, ইয়াতে খাইছে ৰাইজে, এয়া খাইছে পেলাইছে, এই যিমান ডেকা ল'ৰা তোমালোক দেখিছা এইবোৰ, অসমখনত ধুনীয়া ধুনীয়া জেগা আছে, এনেকৈ নষ্ট নকৰি নিজে যেতিয়া খোৱা সেই পেকেট এটা লৈ আহিবা, লৈ গ'লে হ'লতো, এইবোৰ গোটেই লেতেৰা, কিমান ইমান ধুনীয়া জেগাটো, ইয়াত আহিলে ৰৈয়ে ভাল লাগে।
मेन्टेन लगे सबके अनुरोध जानसो एने के जाते रास्ते घाटे पेकेट गोटे लेतेरा पेल से कबात सब जगत लेतेरा इन धुनिया जगह तो नष्ट कर दी गति के जगह नष्ट नक निजर पेकेटडाल लि पे जाते निजर जबरख लाए जाते इतना और क्या म्यूनिशिपालिटी नारे तो आम निजर निजर बस्तुख लै गए हल कि कले पानी उठे निकी उठे और प्लास्टिक गोटे बानपानी तमें गुस गई पे गोटे जगह गोटे अंचल प्लास्टिक प्लास्टिक हो जा तक ये तो मानु निजे चाह लगे ভাল লাগিল বলিদাক লগ পাই দেন উই আর অন আ ওয়ে গোকিটা এটা বহি আছে যাওয়াটা পাইছিল এনে এই আজি ফার্স্ট ট্রিপ মোৰ এটো কেতিয়া এনেকে মানে তাহানিতে এসময়ত ঘূৰিছিলোঁ এতিয়া আকৌ ঘূৰিবলৈ আৰম্ভ কৰিম বুলি ভাবিছোঁ আৰম্ভণিতে বহু বছৰ মই এইটোৱে কৰিছিলোঁ ইমান কৰিছিলোঁ যে মোৰ গোটেই কেৰিয়াৰটোৱে লেট হৈ গ'ল মই দিল্লী থাকোঁতে পঢ়া শুনা কৰোঁতে বাইক লৈ এনি টাইম হিমালয়ত ঘূৰি ফুৰোঁ এয়াই কৰোঁ চ' বাইক লৈ বা যেনেকৈ হওক গতিকে এতিয়া মই আকৌ ফুৰিবলৈ মন মোৰ পুৰণা বন্ধুকেইটাৰ লগত বাহ চাওক ওলাওঁতে দুপৰীয়া আমাক বাইক বহুতে গৈছিলে লগৰকেইটাও গৈছিলে ঘৰতো গৈছিলে এই ৰোডখনত ওলাই নেকি বাৰু এনেকৈ কিন্তু এতিয়া চব সাহ কৰিলে কয় যে ইফ ইউ ব্ৰেভ ইট দ্য ইউনিভাৰ্চ হেল্পছ ইউ এণ্ড কাম জইন্ট ইউৰ এফৰ্টছ আগত চক ক'লা ডাৱৰ আহি গ'ল এতিয়া আমি ডাৱৰ ফালে গৈ আছোঁ খালি ৰেইনকোট নাই একো নাই ভিজি গ'লেও ভাল লাগিব কি লাগিব নাজানো কিন্তু চাওঁচোন বিউটিফুল ইট ইজ বাহ এইফালে চক পাহাৰৰ ওপৰত দেখা পাইছেনে সেইফালে বৰষুণ দিছেই চাগে আমি নিশ্চয় পামেগৈ নেকি বৰষুণটো গোইং টু ৰিচ দ্য ৰেইন নাও দিছ চাইড ইজ ছানি দিছ চাইড লেফ্ট চাইড ইজ ৰেইন লেটছ চি ৱেৰ উই ৰিচ ইউ আৰ বেক ইন গুৱাহাটী চিটি ক্লাউডছ আই ডোণ্ট নো ইফ ইউ কেন হিয়াৰ দে আৰ মেকিং চাম নইজ ইজ কিন্তু আমি পাই গ'লো নিভিজাকে মেঘে গে গে করে ও হির হির মেঘে করে মেঘে গে গে করে ও হির হির মেঘে করে এ যাক জম বরহুন আহু আহু করে মেঘে গে গে করে ও হির হির মেঘে করে All right then, next time I'm going to make a really nice episode. My mic will sound better, camera better. This was just a trial. Keep tuned in to my YouTube channel and I'm going to travel and you're going to travel with me. So my series will be Raw Travels with Papon. See you soon guys.